আজি আমাৰ ওচৰত আহিছিলে এণ্ট্ৰক, যিহেতু তাৰ প্ৰব্লেম আছিলে ওৱান ৱে চাউণ্ড কৰিছিলে তাৰ পৰা। তো আমি পূৰা খুলিলোঁ মেলিলোঁ, খুলি কিনি চব এবাৰে খুলিলোঁ, মেগনেটিক চব খুলিলোঁ। এবাৰে খুলি কিনি আমি এইটো বস্তুটো এইটো যোনটো নাট হয় সেই নাটটো আমি টাইট কৰি দিলোঁ। টাইট কৰিলে বস্তুটো কি হ'ল, যোনটো বস্তু ঢিলা আছিলে সেইটো আমাৰ টাইট হৈ গ'ল। সেইটো হ'লে মানে যোনটো চাউণ্ড দি থাকে সেইটো চাউণ্ডটো বন্ধ হৈ যাব। তাৰপৰা আমাৰ যোনটো এইটো কভাৰ আছিলে ওৱান ৱে, এইটো কভাৰ আমি ফিটিং কৰি দিলোঁ। তাৰপিছত আপোনাৰ মেগনেটটো বহাব বাকী আছে আৰু জাষ্ট আমি কভাৰটো লগাওঁ। কভাৰটো লগাই কিনে আপোনালোকক মই লাষ্টত আপোনালোকক মই দেখাই আছোঁ। আৰু চাব পাৰে আমি সেইবোৰ লগাই মেলি কমপ্লিট কৰা হ'ল। চব লগাই মেলি আমি কমপ্লিট কৰি দিলোঁ। চাব পাৰে আমাৰ চাউণ্ড যোনটো আছিলে ওৱান ৱে চাউণ্ড, সেই চাউণ্ডটো এতিয়া আমাৰ বন্ধ হৈ গ'ল। চাব পাৰে আমাৰতো চাউণ্ড নাই, যিহেতু সেইটো এতিয়া ইঞ্জিনৰ চাউণ্ডটোৱে আছে। যোনটো আমাৰ চাউণ্ড আছিলে সেই চাউণ্ডটো আমাৰ বন্ধ হৈ গ'ল।